ঘৰ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন থাকিলে আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত সোধক আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। যদি আপুনি বৈদ্যুতিক ওয়্যারিং লগোৱাৰ সময়ত সাৱধানতা অৱলম্বন নকৰে ই মাৰাত্মক হ'ব পাৰে। বিদ্যুতৰ কাম কৰোঁতে কি কৰিব লাগে সেয়া বুজি লওঁ আহক। সদায় পঞ্জীভুক্ত বৈদ্যুতিক ঠিকাদাৰৰ দ্বাৰাহে বৈদ্যুতিক কামবিলাক কৰোৱাব। ঘৰৰ পৰিকল্পনা কৰোঁতেই বৈদ্যুতিক সংযোগৰ পৰিকল্পনা কৰক। ভালদৰে আৰ্থিং কৰা হৈছেনে নাই অভিযন্তাজনৰ পৰা নিশ্চিত কৰক। সদায় ভাল মানদণ্ডৰ ISI চিহ্ন থকা সামগ্ৰীহে ব্যৱহাৰ কৰিব। একেটা পইণ্টতে বহুতো জইণ্টছ আৰু সংযোগ নকৰিব। বৈদ্যুতিক উপকৰণবোৰ সুৰক্ষিত কৰিবলৈ ফিউজ ব্যৱহাৰ কৰিব লাগে। বিদ্যুৎ সংযোগক পানী আৰু তাপৰ উৎসৰ পৰা আঁতৰত ৰাখিব। সক্ৰিয় তাঁৰসমূহ খোলাকৈ ৰাখিব নালাগে কিয়নো ইয়াৰ পৰা দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা থাকে। এইবোৰ আছিল বিদ্যুতৰ কাম সম্পন্ন কৰোঁতে মনত ৰাখিবলগীয়া কেইটামান কথা। যদি আপোনাৰ এই সম্পৰ্কিত কোনো প্ৰশ্ন আছে তেন্তে অনুগ্ৰহ কৰি তলৰ মন্তব্য শাখাত আমাক জনাওক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।